আকাশবাণী ডিব্ৰুগড় সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো স্বপ্নালী ভূঞাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণৰ বাবে এদিনীয়া কাৰ্যসূচীৰে কালিলৈ অসমলৈ আহিব। প্ৰধানমন্ত্ৰীক আদৰাৰ বাবে ৰাজ্য চৰকাৰে ব্যাপক প্ৰস্তুতি অব্যাহত ৰাখিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালিলৈ ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলৰ চৌহদত নিৰ্মাণ সম্পূৰ্ণ হোৱা কৰ্কট ৰোগ চিকিৎসালয়খনৰ উদ্বোধন কৰাৰ লগতে ভাৰ্চুৱেল ব্যৱস্থাৰে যোৰহাট, তেজপুৰ, লখিমপুৰ, বৰপেটা, দৰং আৰু কোকৰাঝাৰত নিৰ্মাণ সম্পূৰ্ণ হোৱা কৰ্কট ৰোগৰ চিকিৎসালয়কেইখন উদ্বোধন কৰিব। শ্ৰীমোদীয়ে লগতে তিনিচুকীয়া, শিৱসাগৰ, গোলাঘাট, গোৱালপাৰা, নলবাৰীকে ধৰি নিৰ্মাণ হ'বলগীয়া আন 7খন কৰ্কট ৰোগৰ চিকিৎসালয়ৰো আধাৰশিলা স্থাপন কৰিব। প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচী অনুসৰি কালিলৈ পুৱা 11 বজাত তেওঁ ডিফুৰ শান্তি আৰু উন্নয়ন সভাত ভাগ ল'ব। এই সমাৱেশতে প্ৰধানমন্ত্ৰীগৰাকীয়ে জিলাখনত পশু চিকিৎসা মহাবিদ্যালয়, কৃষি মহাবিদ্যালয় আৰু 2খন আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব। শ্ৰীমোদীয়ে এই কাৰ্যসূচীত অমৃত সৰোবৰ আঁচনিৰো শুভাৰম্ভ কৰিব। ইফালে দিনৰ 1:30 বজাত ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় চৌহদত কৰ্কট ৰোগ চিকিৎসা প্ৰতিষ্ঠান মুকলি কৰিব আৰু 3:05 মিনিটত ডিব্ৰুগড়ৰ খনিকৰ পথাৰত মুকলি সভা সম্বোধন কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 7খন কৰ্কট ৰোগ প্ৰতিষ্ঠানৰ আধাৰশিলা স্থাপন কৰিব। উল্লেখযোগ্য যে ৰাজহুৱা সভালৈ অহা বাহনসমূহ ৰখাবলৈ নিৰ্ধাৰিত স্থানসমূহ হৈছে মানকটা পথাৰ, বাণীপুৰ খেলপথাৰ, ঠাকুৰথান পথাৰ, বকপৰা পথাৰ, ৰামেশ্বৰ বিদ্যালয় খেলপথাৰ আদি। লগতে ৰাজ্যৰ যাতায়াতৰ বাবে 6খনকৈ ৰেলৰ ব্যৱস্থা কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনৰ পূৰ্বে প্ৰধানমন্ত্ৰী গৰাকীৰ সভা অনুষ্ঠিত হবলগীয়া কাৰ্বি আংলঙৰ লৰিমথেপি আৰু ডিব্ৰুগড় খনিকৰ পথাৰত হবলগীয়া সভাৰ স্থান পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰস্তুতিৰ বুজ লয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কেইবাগৰাকীও মন্ত্ৰী আৰু বিধায়কৰ সৈতে আলোচনাত মিলিত হৈ প্ৰস্তুতিৰ পৰ্যালোচনা কৰে। উল্লেখযোগ্য যে অসম চৰকাৰ আৰু টাটা ন্যাসৰ সৌজন্যত নিৰ্মাণ হবলগীয়া এই চিকিৎসালয়কেইখনৰ আৰম্ভণি আৰু নৱনিৰ্মিত কৰ্কট চিকিৎসালয়ৰ উদ্বোধনী অনুষ্ঠানত বিশিষ্ট উদ্যোগপতি ৰতন টাটা উপস্থিত থকাৰ কথা। ইফালে গোলাঘাট জিলাৰ অভিভাৱক মন্ত্ৰী তথা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কালি গোলাঘাটৰ বগৰীজেং আৰক্ষী খেলপথাৰত উপস্থিত হৈ প্ৰধানমন্ত্ৰী মোদীয়ে কালিলৈ ডিব্ৰুগড়ৰ পৰা ভাৰ্চুৱেল ব্যৱস্থাৰে কৰিবলগীয়া গোলাঘাটৰ প্ৰস্তাৱিত কৰ্কট ৰোগৰ চিকিৎসালয়ৰ আধাৰশিলা স্থাপন উপলক্ষে আয়োজন কৰা অনুষ্ঠানৰ প্ৰস্তুতি বুজ লয়। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এই কাৰ্যসূচী সুচাৰুৰূপে সম্পন্ন কৰাৰ ক্ষেত্ৰত সংশ্লিষ্ট প্ৰতিটো বিভাগত নিজৰ দায়িত্ব নিয়াৰিকৈ পালন কৰিবলৈ নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীগৰাকীৰ ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত কালিলৈ ডিব্ৰুগড় আৰু কাৰ্বি আংলং জিলাত ৰাজ্য চৰকাৰে স্থানীয় বন্ধ ঘোষণা কৰিছে। এই সম্পূৰ্ণ অনুষ্ঠানৰ আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰই বিয়লি 2:30 বজাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কৰিব আৰু অসমৰ সকলো আকাশবাণী কেন্দ্ৰই এই অনুষ্ঠান ৰিলে কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশত কোভিড-19 সংক্ৰমণ এতিয়াও শেষ হোৱা নাই বুলি উল্লেখ কৰি এই ক্ষেত্ৰত সকলোৱে সজাগ হৈ থকাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। কোভিড-19 সম্পৰ্কত পৰ্যালোচনা কৰাৰ বাবে দেশৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সিংযোগে আজি মিলিত হোৱা এখন বৈঠকত এই কথা প্ৰকাশ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে বিশেষজ্ঞসকলে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰিস্থিতিৰ ওপৰত অহৰহ নিৰীক্ষণ কৰি আছে। দেশৰ একাংশ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত কোভিডৰ বৰ্ধিত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই বৈঠকৰ আহ্বান কৰে। শেহতীয়া তথ্য অনুসৰি দেশত বৰ্তমান 15,636 গৰাকী চিকিৎসাধীন কোভিড ৰোগী আছে। সোমবাৰে মুঠ 2,483 জন লোকৰ দেহত কোভিডৰ সংক্ৰমণ ধৰা পৰে। দীৰ্ঘদিনৰ অন্তত ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত হোৱা কোভিড পৰীক্ষাত কালি এজন লোকৰ দেহত কোভিড-19 সংক্ৰমণ ধৰা পৰিছে। কোভিড সংক্ৰমিত লোকজনে শেহতীয়াকৈ দিল্লী ভ্ৰমণ কৰিছিল বুলি জানিব পৰা গৈছে। আজাদী কা অমৃত মহোৎসৱৰ সৈতে সংগতি ৰাখি কালি উত্তৰ পূব উন্নয়ন মন্ত্ৰালয়ৰ উদ্যোগত আৰু ৰাজ্য চৰকাৰ তথা উত্তৰ পূব পৰিষদৰ সহযোগত কালিলৈ পৰা 4 মেলৈ 7-দিনীয়া কাৰ্যসূচীৰে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত উত্তৰ পূব উৎসৱ 2022 আয়োজন কৰা হৈছে। উত্তৰ পূব উৎসৱৰ জৰিয়তে উত্তৰ পূব উন্নয়ন মন্ত্ৰালয়ে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ প্ৰাকৃতিক সৌন্দৰ্যৰ লগতে বিভিন্ন ক্ষেত্ৰত লাভ কৰা সফলতাসমূহৰ প্ৰচাৰৰ উদ্যোগ লৈছে। হম কিছি চে কম নেহি শীৰ্ষৰে উত্তৰ পূব উন্নয়ন মন্ত্ৰালয়ে এই পদক্ষেপ গ্ৰহণ কৰিছে। উত্তৰ পূব উৎসৱ তথা হম কিছি চে কম নেহি কাৰ্যসূচীৰ অধীনত উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যতে ভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ইয়াৰ ভিতৰত উত্তৰ পূৰ্বাঞ্চলৰ আন্তঃগাঁথনি বিনিয়োগ সুযোগ শক্তি আৰু উত্তৰ পূব উৎসৱ কালিলৈ পুৱা 5 বজাত গুৱাহাটীৰ খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত হাফ মাৰাথন, চাইক্লথন আৰু ৱাকাথনেৰে আৰম্ভ হ'ব। আসন্ন এছিয়ান গেমছত অংশগ্ৰহণৰ বাবে যোগ্যতা অৰ্জন কৰি দেশক প্ৰতিনিধিত্ব কৰাৰ সুযোগ লাভ কৰা অসম সুসন্তান অম্লান বৰগোহাঁইৰ উন্নত প্ৰশিক্ষণৰ সুবিধাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি খেলুৱৈগৰাকীৰ 5,00,000 টকা আগবঢ়াইছে। কেৰালাত অলপতে অনুষ্ঠিত হৈ যোৱা ৰাষ্ট্ৰীয় ফেডাৰেচন কাপ ছিনিয়ৰ এথলেটিকছ প্ৰতিযোগিতাত পুৰুষৰ 200 মিটাৰ দৌৰত ৰাষ্ট্ৰীয় অভিলেখ কৰি অম্লান বৰগোহাঁই এছিয়াৰ গেমছত অংশগ্ৰহণৰ যোগ্যতা অৰ্জন কৰিছিল।
খেলুৱৈগৰাকীয়ে যোৱা 22 এপ্ৰিলত মুখ্যমন্ত্ৰী ডঃ শৰ্মাক তেখেতৰ কাৰ্যালয়ত সাক্ষাৎ কৰি উন্নত প্ৰশিক্ষণ গ্ৰহণৰ সুবিধাৰ বাবে আৰ্থ সাহায্য প্ৰদানৰ আবেদন জনাইছিল। ইয়াৰ পৰিপ্ৰেক্ষিতত মুখ্যমন্ত্ৰীগৰাকীয়ে খেলুৱৈগৰাকীক এই ধনৰাশি আগবঢ়ায়। আজিৰ খবৰ ইমানেই।